নতুন চিন্তা, ব্যতিক্রমী পন্থা শিক্ষাদানৰ। নৃত্যৰ জৰিয়তে শিক্ষাৰ্থীক দিয়া হয় পাঠদান। চৰকাৰী বিদ্যালয়খনৰ শিক্ষা ব্যৱস্থা ভাইৰেল হৈছে সামাজিক মাধ্যমতো। হয়, শিক্ষাদানৰ পৃথক প্ৰক্ৰিয়াৰ বাবে এতিয়া সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে চিৰাঙৰ 248 নম্বৰ বাসুগাঁও টাউনজেব স্কুলে। পুৱাই শাৰী পাতি অসমীয়া মাধ্যমৰ চৰকাৰী বিদ্যালয়খনলৈ আহে কণ কণ শিক্ষাৰ্থী। কাৰোবাৰ দায়িত্বত থাকে বিদ্যালয়খনৰ চৌপাশ পৰিষ্কাৰ কৰি তোলাৰ। তাৰ পাছতেই আৰম্ভ হয় প্ৰাতঃ প্ৰাৰ্থনা। প্ৰাতঃ প্ৰাৰ্থনা গোৱাৰ পাছতেই আৰম্ভ হয় কণমানিহঁতৰ পাঠদান। চাওক কেনেকৈ নৃত্যৰ জৰিয়তে শিক্ষয়িত্ৰীয়ে শিকাইছে কণ কণ শিক্ষাৰ্থীক। অকল সেয়াই নহয়, 1936 চনত স্থাপিত এইখন বিদ্যালয়ে পূৰ্বৰ গৰিমা অক্ষুণ্ণ ৰাখি শিক্ষাৰ্থীৰে আগবঢ়াই নিয়ে একো একোজন শিক্ষাৰ্থীক, যাৰ বাবে সন্তানৰ নামভৰ্তিৰ বাবে অভিভাৱকেও পাতিবলগীয়া হয় দীঘলীয়া শাৰী। প্ৰতি বছৰে ব্যক্তিগত খণ্ডৰ ইংৰাজী মাধ্যমৰ বিদ্যালয়ৰ পৰাও 3-4 জনকৈ শিক্ষাৰ্থীয়ে নামভৰ্তি কৰে এইখন অসমীয়া মাধ্যমৰ চৰকাৰী বিদ্যালয়ত। নিয়মানুবৰ্তিতা আৰু শৃংখলাৰ ওপৰত প্ৰথম অৱস্থাত আমি জোৰ দিওঁ। চৰকাৰী পুৰস্কাৰ লৈ আমাৰ এই বিদ্যালয়ৰ পৰা 35-42 জনলৈকে প্ৰতি বছৰে পাৰ হৈ যায়। সুনাম অক্ষুণ্ণ ৰখাৰ বাবে আমাৰ এই বিদ্যালয়ৰ বৰ্তমানে 14 জন শিক্ষক শিক্ষয়িত্ৰী আছে, অহৰহ প্ৰয়াস চলাই আছে। এই যোৱা বছৰো 4-5 জন আমাৰ বিদ্যালয়ত ইংৰাজী মাধ্যমৰ বিদ্যালয় এৰি আমাৰ ইয়াতে আহি এডমিশ্যন লৈছে। প্ৰতিগৰাকী কণ কণ শিক্ষাৰ্থীও আনন্দিত এইখন বিদ্যালয়ৰ শিক্ষা ব্যৱস্থাক লৈ। শিক্ষয়িত্ৰীয়ে বোলে শিক্ষাৰ্থীৰ প্ৰতিভা বিকাশ কৰাৰ আনন্দই সুকীয়া। আগলৈ ডক্টৰ হোৱাৰ ইচ্ছা। বহুত আনন্দ লাগে, সৰু সৰু ল'ৰা ছোৱালীক লৈ সপ্তাহত এদিন কৰি আনন্দ কৰিব লাগে। সিহঁতৰ ভিতৰত কিমান হয় কিবা এটা গুণ আছে, আমি সেইটো উলিয়াই দেখুৱাব লাগে। ব্যতিক্ৰমী শিক্ষা ব্যৱস্থাৰ বাবে সৰ্বত্ৰ চৰ্চিত এইখন অসমীয়া মাধ্যমৰ চৰকাৰী বিদ্যালয় সকলোৰে বাবে আদৰ্শ হওক। কেমেৰা পাৰ্চন নন্দনৰ সৈতে চিৰাঙৰ পৰা হীৰকজ্যোতি মেধি, নিউজ লাইভ।